মনোনয়ন পত্ৰ দাখিল গৌৰৱ গগৈ। মনোনয়ন পত্ৰ দাখিলৰ পূৰ্বেই নামঘৰে মন্দিৰে গৌৰৱ। নথি পত্ৰত খেলি মেলি মনোনয়ন পত্ৰ দাখিলৰ পৰা বিৰত ঘাটোৱাৰ। মনোনয়ন পত্ৰ দাখিল ৰামেশ্বৰ তেলীৰ, সংগ দিলে মুখ্যমন্ত্ৰী বিত্তমন্ত্ৰী হিমন্ত বিশ্বই। যোৰহাটত মনোনয়ন পত্ৰ দিলে সুশান্ত বৰগোহাঁয়ে। ফাকুৱাৰ দিনটোক পবিত্ৰ দিন হিচাপে গণ্য কৰি শুকুৰবাৰে বৃহৎ সদল বোলে মনোনয়ন পত্ৰ দাখিল কৰিলে কলিয়াবৰৰ সাংসদ গৌৰৱ গগৈয়ে। মনোনয়ন পত্ৰ দাখিলৰ পূৰ্বেই বটদ্ৰৱা থানত আশীষ ল'বলৈ গ'ল গৌৰৱ গগৈ। বটদ্ৰৱা থানৰ পৰা পোনে পোনে গৈ নগাঁৱৰ ৰামকৃষ্ণ মিছন আৰু জগন্নাথ মন্দিৰত আশীষ ল'লে গৌৰৱ গগৈয়ে। মনোনয়ন পত্ৰ দাখিলৰ সময়ত গায়ন বায়নেৰে আদৰি লৈ যোৱা হৈছে গৌৰৱ গগৈক। গৌৰৱ গগৈক সংগ দিছে প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন আৰু অজন্তা নেওগে। মনোনয়ন পত্ৰ দাখিলৰ পিছ মুহূৰ্ততেই ফাকু খেলি ঝুমুৰ নৃত্য কৰিলে গৌৰৱে। মনোনয়ন পত্ৰ দাখিলৰ পিছত অসম চুক্তি, AIDFৰ মিত্ৰতাৰ প্ৰসংগক লৈ সৰব হ'ল গৌৰৱ গগৈ। অসম চুক্তিটো ৰক্ষা কৰিব পাৰোঁ এই কাৰণে আজি পুনৰবাৰ অসমৰ ৰাইজৰ ওচৰলৈ আহিছোঁ। দলৰ লগত মিত্ৰতা কৰি কোনো পৰ্যায় হ'ব যে নালাগে। সময়তো বিৰোধী দল BJP দল তেওঁলোকে অপপ্ৰচাৰ চলাই আছে। ফাকুৱাৰ দিনটোক পবিত্ৰ দিন হিচাপে ধৰা হয় যদিও শুকুৰবাৰৰ দিনটো ভাল দিন হিচাপে পৰিগণিত নহ'ল ডিব্ৰুগড়ৰ কংগ্ৰেছী প্ৰাৰ্থী পৱন সিং খাটোৱাৰৰ বাবে। বৃহৎ সমদল উলিয়াই মনোনয়ন পত্ৰ দাখিল কৰিবলৈ গৈও উভতি আহিবলগীয়া হ'ল খাটোৱাৰ, কাৰণ খেলি মেলি ওলাল নথি পত্ৰত। 25 মাৰ্চত আকৌ মনোনয়ন দাখিল কৰিব ঘাটোৱাৰে। নমিনেশ্যন দিছোঁ, কমপ্লিটটো হোৱা নাই, মানে আৰু এটা কাগজ দিব লাগিব। নাই, তেনেকৈ খেলি মেলি হোৱা নাই, এটা কাগজ মানে নেক্সট নাই, এই পেপাৰটো ছাবমিট কৰিব লাগিব খালি। ইপিনে ঘাটোৱাৰৰ প্ৰতিদ্বন্দ্বী BJP প্ৰাৰ্থী ৰামেশ্বৰ তেলীয়ে বৃহৎ সমদল উলিয়াই মনোনয়ন পত্ৰ দাখিল কৰে শুকুৰবাৰৰ দিনটোত। তেলীক সংগ দিয়ে ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মনোনয়ন পত্ৰ দাখিলৰ পিছতেই তেলীৰ ঘোষণা, মোৰ জয় 100% নিশ্চিত। আমাৰ দিল্লীত যি চৰকাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ, সেই চৰকাৰো যথেষ্ট জনকল্যাণমূলক কাম কৰিছে আৰু 9টা সমষ্টিত আমাৰ 9জন বিধায়ক আছে এজন এলায়েন্সৰ। আৰু সেইকাৰণে আমি ক'ব বিচাৰিছোঁ, যোৱাবাৰকৈ বেছি ভোটৰ ব্যৱধানত এইবাৰ আমি ডিব্ৰুগড় লোকসভা সমষ্টিটো আমি জয়ী হ'ম। আমি 14খনেই টাৰ্গেট, কিন্তু 14খনৰ ভিতৰত ন্যূনতম 12খন আসন আমি নিশ্চিতভাৱে লাভ কৰিম, এই কথা নিশ্চিত। আমাৰ মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী হিচাপে নিশ্চিতভাৱে শাসনৰ গাদীত অধিষ্ঠিত কৰিব। আজি আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ এইবাৰৰ লোকসভা নিৰ্বাচনৰ প্ৰথমখন মনোনয়ন আছিলে ডিব্ৰুগড়ত। ৰামেশ্বৰ তেলী ডাঙৰীয়াই আজি মনোনয়ন পত্ৰ দাখিল কৰিলে আৰু অহাকালিৰ পৰা আমাৰ আন আন প্ৰাৰ্থীসকলেও মনোনয়ন পত্ৰ দাখিল কৰিব। বৃহৎ সমদল উলিয়াই যোৰহাটৰ পৰা মনোনয়ন পত্ৰ দাখিল কৰিলে কংগ্ৰেছৰ প্ৰাৰ্থী সুশান্ত বৰগোহাঁয়ে। মনোনয়ন পত্ৰ দাখিলৰ সময়ত সুশান্তক সংগ দিলে বিধায়ক ৰূপজ্যোতি কুৰ্মী, ৰাণা গোস্বামী, প্ৰাক্তন সাংসদ দীপ গগৈয়ে। আগন্তুক যুদ্ধৰ কথা এই পৰিৱেশে নিজে নিজে কথা কৈছে। আৰু দ্বিতীয় কথাটো হ'ল যে যেতিয়া ধুমুহা আহে সেই ধুমুহাই কিন্তু কাকো নেৰে, আৰু এইবাৰ কংগ্ৰেছৰ চুনামি, এইবাৰ যোৰহাট লোকসভা সমষ্টিত কংগ্ৰেছ নিশ্চিতভাৱে জয়ী হ'ব। জনগোষ্ঠীয় যিসকল সমস্যা আছে সেইবিলাক আমাৰ দলীয় মঞ্চত আমি মানে এইবিলাক ক'ম কথাবিলাক, আৰু তেখেতসকলকো বুজাম যে কেনেধৰণে BJPয়ে তেওঁলোকক ৰাম ঠাকুৰ দিছে। উল্লেখযোগ্য যে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিলৰ অন্তিম তাৰিখ 25 মাৰ্চ, কিন্তু এই পৰ্যন্ত তেজপুৰ আৰু কলিয়াবৰ প্ৰাৰ্থীয়ে ঘোষণা কৰা নাই BJP অগপয়। ব্যুৰো ৰিপৰ্ট, DY 365।